শৰাইঘাটত সিপাহী বিদ্রোহ, লুইতত আত্মজাহৰ চেষ্টা, 272 গৰাকী বিশেষ আৰক্ষী বিষয়াৰ। আত্মজাহৰ চেষ্টা চলোৱা বিশেষ আৰক্ষীক ৰুধিবলৈ অসম আৰক্ষীৰ আপ্ৰাণ চেষ্টা। বিশেষ আৰক্ষী আৰু অসম আৰক্ষীৰ মাজত লাগিল প্ৰচণ্ড ঠেলা হেঁচা। একাংশ যদি লুইতত আত্মজাহ দিয়াৰ চেষ্টা চলাইছে, আন একাংশ আকৌ শুই পৰিছে শৰাইঘাট দলঙৰ ওপৰতেই। কেইবা ঘণ্টাজোৰা ঠেলা হেঁচা প্ৰতিবাদৰ মাজত উত্তাল হৈ পৰিল বৰলুইতৰ পাৰ। শৰাইঘাট দলঙৰ দুয়োফালেই সৃষ্টি হ'ল তীব্ৰ যান জঁটৰ। চৌদিশে এক উত্তেজনাময় পৰিৱেশ আৰু তাৰ মাজতে হুক হুকাই কান্দি উঠিল প্ৰতিবাদী জোৱানে। দিন হাজিৰা কৰিব লগা হয়, কেতিয়াবা কিবা বিজনেচ চিজনেচ কৰোঁ আৰু সেয়া আৰু, যেনে তেনে চলি আছো আৰু, কিবা কৰি আৰু এইটো আৰু। আজি যদি সিদ্ধান্ত কোনো নিদিয়ে, মূৰ্খমতে যদি নিজে নকয়, নিউজে বাতৰিয়ে বা পেপাৰে নকয় যে তেওঁলোকৰ থাৰ্ড যদি নিদিয়ে, কি কয়, নিদিওঁ বুলি নকয়, তেতিয়ালৈকে আমি ইয়াতে থাকিম। তাত যদি লাষ্টত যদি আমি দেখিলোঁ যে নাই একো নাই ফলাফল, গতিকে তেতিয়া আমি আত্মজাহ দিয়াৰ মানে বাধ্য হৈ যাম। হয়, দীর্ঘদিনীয় সরকারি বঞ্চনার প্রতিবাদত এইদরেই পুনৰ আন্দোলনত নামি ব্রহ্মপুত্রত আত্মজাহ দিয়ার ভাবুকি দিলে বঞ্চিত এসপিও সকলে। বারে বারে প্রতিশ্রুতি দিয়ার পিছতো আজিলৈকে এই সকল বিশেষ আরক্ষী বিষয়ার চাকরি নিয়মিয়া নকরিলে সরকারে। সরকারের এনে বঞ্চনার বাবেই রাজপথলৈ ওলাই আহি পুনৰ প্রতিবাদ সাব্যস্ত করলে এসপিও সকলে। তেখেতসকলে মাৰ্চত এপইণ্টমেণ্ট দিম বুলি কৈ, নিযুক্তি দিম বুলি কৈ মাত্ৰ 145টাত নিযুক্তি দিবলৈ ওলাইছে। গতিকে আমি চৰকাৰক আমি বিনম্ৰ অনুৰোধ কৰিছোঁ, কিন্তু আমাক মানুহ হিচাপে জীয়াই থাকিবলৈ দিয়ক। কিন্তু আমি জীয়াই থাকি কি লাভ আছে কওকচোন? এতিয়া যদি চৰকাৰে একো আমাক এতিয়া আজি যদি আমাক কোনো ডিচিশ্যন নিদিয়ে, এতিয়া আজি মৰিয়ে যাম। আমি মৰি আছোঁ, তো এনেকৈ মৰি গ'লে আমি বেছি শান্তি পাই যাম। জীয়াতে জীয়াতে মৰিয়াত থাকি আমি এনেকৈ মৰি গ'লে বেছি শান্তি পাম। মুঠৰ ওপৰত সোমবাৰৰ দিনটোত শৰাইঘাটত সিপাহী বিদ্রোহে ল'লে ভয়ংকৰ ৰূপ। অৱশ্যে চৰকাৰী পক্ষই পুনৰ এবাৰ তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণৰ প্ৰতিশ্ৰুতি দিয়া সাময়িকভাৱে প্ৰতিবাদ প্ৰত্যাহাৰ কৰে এছ পিঅ'ৰ জোৱানসকলে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।